মোৰ মাথা বিষ হ'লে কি দৰৱ খাই ভাল পাওঁ জানানে তোমালোকে আৰু সেই মোৰ দৰৱটো হ'ল চাহকাপ মানে গধূলি হওক ৰাতিপুৱা হওক মুঠতে চাহ একাপ লাগে আৰু চাহত মানে অলপমান চেনি বেছি হ'লে মোৰ বেছি ভাল লাগে আৰু মই এয়া লগতে আজি গধূলি চাহকাপ বনাবলৈ লৈছোঁ আৰু মাথাটো ইমান বিষাইছে যে চেণ্টাৰৰ অহা পিছৰ পৰা মানে সেইটো কাৰণে ডাঠকৈ চেনি চাহ বনাইছোঁ লগতে শুকান চালাম ভাজি লৈছোঁ জ্বলা তলা দি কিনে আৰু লগতে চেনি অলপমান সৰহকৈ চেনি মানে সৰহকৈ হ'লে ভাল লাগে আৰু মোৰ মাথা বিষটো এনেকৈ ভাল যায় লগতে কাটা পিচ কৰি লৈছোঁ আৰু 10 টকীয়া আচাৰ টেমাটো আচাৰখিনি ইয়াতে মিক্স কৰি লৈছোঁ আৰু যিহেতু জ্বলা তলা দি আছে মই এনেকৈ কৰি খাই ভাল লাগে আৰু গধূলি চাহকাপ অলপমান ক্ৰিস্পি ক্ৰাঞ্চি হ'লে ভাল লাগে এনেদৰে চাহ খোৱাটো মোৰ এটা ডেইলি ৰুটিন হয় তোমালোকে এনেকৈ কৰি মানে ডাঠ লাল চাহ খাবাচোন মাথা বিষটো মানে তৎক্ষণাত ভাল হৈ যাব চ' ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰা নাপাহৰিবা বাই বাই